মৃত পুত্ৰ উভতি আহিছে আকৌ ঘৰলৈ। মৃত পুত্ৰক উভতাই পাই হুকহুকাই কান্দিছে মাতৃয়ে। আৱেগিক হৈছে পুত্ৰ, ওচৰ চুবুৰীয়াও, এক বৰ্ণনাতীত আনন্দৰ পৰিৱেশ। বৃহস্পতিবাৰে বটদ্ৰৱাৰ ঢিঙৰ এই ঘৰখনত হঠাতে সৃষ্টি হ'ল এই পৰিৱেশৰ। হঠাতে ঘৰখনত পদাৰ্পণ কৰিলেহি এই যুৱকজনে, যিজন যুৱক আছিল এই ঘৰখনৰে সন্তান আমিনুল ইছলাম নামৰ যুৱকজনে। 12 বছৰ পূৰ্বে কামৰ সন্ধানত ঘৰৰ পৰা ওলাই গৈছিল চেন্নাইলৈ, আৰু তাৰ পাছৰে পৰা ঘৰৰ সৈতে আমিনুলৰ নাছিল কোনো যোগাযোগ, নাছিল কোনো খা খবৰ। স্বাভাৱিকতে পৰিয়াল আৰু আত্মীয় স্বজনে ভাবি লৈছিল যুৱকজনৰ মৃত্যু হোৱা বুলিয়েই। আমাৰ ফুল আলা আছে 12 বছৰৰ হৈছে, আমাৰ ফুল আলা আছে, আমি ভাবিছোঁ যে আমাৰ ফুল আলা নাই। বহুতীয়া পইচা আমি খৰচ কৰিছোঁ, কৰি ধৰিছে, কিন্তু আল্লাহ আমাৰ ফুট আমাৰ পুরো আল্লাহ ঘুরাই দিছে। আৰু পৰিয়াল আত্মীয় স্বজনৰ আশংকা ভুল বুলি প্ৰমাণ কৰিয়েই ধিঙৰ এই ঘৰখনত সুদীৰ্ঘ 12 বছৰৰ মূৰকত সুশৰীৰে উপস্থিত হ'লহি আমিনুল। ক'লে কিদৰে ঠিকনা হেৰুৱাই বহিৰাজ্যতে হোটেলত কাম কৰি আছিল ইমান দিনে। जब उन लोग का डर के बाहर आ गए तो मैं बाहर आते आते उन लोग अभी कहाँ चले गए नहीं मालूम। उन लोग के कहाँ चला गया इसके बाद? फिर ढूंढने तो उन लोग मिला नहीं। इसके बाद फिर उधर ही 2 दिन खोज के ऐसे ऐसे फिर भर के अड्डा मिला, अड्डा से काम कर लिया। वो जब आप असम से गए थे तब के जहाँ काम करने का गए थे उधर नहीं मिला आपको? उधर नहीं, उधर उन लोग का छोड़ के आ गया, भाग के आ गया था उन लोग का। अच्छा लगा, अच्छा अच्छा बोल के आया है, अरे टेंशन हो रहा बोल के आया। পুত্ৰৰ মৃত্যু হোৱা বুলিয়েই সন্তপ্ত হৈ ৰোৱা পিতৃ মাতৃ হুছেইন আলী আৰু আমিনা বেগমে এইদৰেই মৰমৰ পুত্ৰক পুনৰ কাষতে পাই হৈ উঠিছে আত্মহাৰা। কেৱল পৰিয়ালৰ লোকেই নহয়, গাঁওবাসীয়েও হেৰুৱা যুৱকজনক ঘূৰাই পাই হৈ পৰিছে অতি আনন্দিত। তাৰ যেতিয়া কোনো খা খবৰ নাই, 2-3 বছৰ বিচাৰা হ'ল, বিচাৰাৰ পিছতো তাৰমানে কোনো খবৰ যেতিয়া নাই, সকলো মানুহে নিশ্চিত হৈ গৈছে যে বহুত ল'ৰাও মৰিছে, মৰিছে যেতিয়া এইটোও মৰিছে, ইয়াৰ আৰু আশা সকলোৱে এৰি দিছে। আজি অকস্মাত যেতিয়া ইমান দিনৰ পিছত খবৰ পোৱা হ'ল যে ল'ৰাটো আহি বাটটো হেৰুৱাই গৈছে, ঘৰটো কোনফালে আছে হেৰুৱাই গৈছে, সেই তিনিআলিয়াত আপোনাৰ বহি আছে, তাৰ খবৰ পাই মানুহ দৌৰা দৌৰি কৰি গৈ আনিলে। এতিয়া গাঁৱৰ মানুহ গোটেইখিনি একজুট হৈছে, যিহেতু মৰা ল'ৰা এটা বিচাৰি পাইছোঁ, আমি সকলোৱে আনন্দিত। বটদ্ৰৱাৰ পৰা প্ৰাঞ্জল বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।